হেল্ল' গাইজ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক এটা কথা জনাই দিওঁ যে মোৰ অকণমান মানে চৰ্দি আৰু জ্বৰ হৈ থকাৰ কাৰণে অলপ মাতটো চেঞ্জ হ'ব পাৰে অলপ বেলেগ লাগিব পাৰে ত' আপোনালোকে সেইবিলাক ইগন'ৰ কৰক ধুনীয়াকৈ মেইন ভিডিঅ'টো লাগি মন দিয়ক মানে ত' হেল্ল' গাইজ পুনৰবাৰ ইলেক্ট্ৰিকেল এছাম ইউটিউব চেনেলৰ আপোনালোকৰ স্বাগতম জনাইছোঁ গাইজ আজি পুনৰবাৰ এটা মজদাৰ ভিডিঅ' লৈছোঁ এটা মজদাৰ টপিক লৈ আহিছোঁ যাতে আপোনালোকৰ অলপ অলপ হেল্প কৰে তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে ইলেক্টিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব গাইজ আজি দেখাইছোঁ আপোনালোকক আপোনালোকে হয়তো জানে যে কেতিয়াবা আপোনালোকৰ এই ইয়াতে যে এই যিটো চকেট হয় ইয়াতে টু চাইডত মানে ফেচ আহে এনেকেতো এটা চাইডতো আহি আছে তাৰপিছত এই নিউট্ৰেল যিটোত নেকি আহিব নালাগে সেইটোত নিউট্ৰেল ডালতো মানে কেতিয়াবা বট চাইডত ফেচ আহি থাকে ত' সেই বস্তুটো আজি আপোনালোকক ধুনীয়াকে দেখাম বুলি ভাবিছো কি কাৰণত সেনেকুৱা আহে ধুনীয়াকে আপোনালোকক বুজাই দিম বুলি ভাবিছোঁ ষ্টাৰ্ট কৰো লেটছ বেগিন কেতিয়াবা যে আমাৰ ঘৰত আপোনালোকে হয়তো গম পায় যে এনেকা দিলে এনেকুৱা দিলে এইটো চাইডেতো ফেচ আহি থাকে আৰু এইটো চাইডতো ফেজ আহি থাকে এনেকে দিলে এইটো চাইডতো মানে এনেকা লাইট জ্বলি থাকে এইফালে তো দুটা চাইডতো ফেচ আহি থাকে তেতিয়া যেতিয়া নেকি এই চুইচটো অন কৰিম বা লাইটটো যেনেকে আমি ইণ্ডিকেটৰ সৰুকে এটা ডিম জ্বলি থাকে বাৰু ইণ্ডিকেটৰ যিটো থাকে সেইটো জ্বলি থাকে তাৰপিছতো যদি আপুনি ধুনীয়াকে যদি চুইচটো দি দিয়ে লাইটটো জ্বলাব কাৰণে বা ফেনটো দিবৰ কাৰণে কিন্তু আমাৰ লাইটটো বা ফেনটো নজ্বলে এনেই আহি থাকিব এটা ইণ্ডিকেটৰটো জ্বলি থাকিব বা টেষ্টাৰ মাৰিলেও জ্বলিব কিন্তু চুইচটো দিলে মানে আমাৰ ফেনটো ঘূৰিব লাগিছিল যদি নুঘূৰে বা আমাৰ যদি কিবা চাৰ্জ দিব লগা আছিল সেই বস্তুটো কাম নকৰে ত' সেই কাৰণটো গাইজ তাৰ মেইন কাৰণটো আপোনালোকে গম পাইনে ত' যদি তেনেকে ডাবল ফেচ আহি থাকে বা তেনেকে যদি কাম কৰা নাই তেতিয়া আপোনালোকে এটা কাম কৰিব কেতিয়াবা কি হয় মানে মেইন জাগাত মেইন যিটো আমাৰ এ পি ডি চি এলৰ ছাব ষ্টেচনৰ পৰা যিটো আহে ত' আপোনালোকে যদি বৰ্ডৰ পৰা চাব চুইচ বৰ্ড এইখন আপোনাৰ ৱালত থকা চুইচ বৰ্ড ইয়াৰ পৰা আপোনালোকে এনেকে এনেকৈ গৈ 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 ধুনীয়াকৈ আপোনালোকে মেইন জাগাত মেইন মিটাৰ মিটাৰত লাগি চাব মিটাৰত ধুনীয়াকৈ আপোনালোকে এটা বাল্ব এটা জ্বলাই চাব মেইন মিটাৰত ধুনীয়াকৈ আপোনালোকে এনেকে এটা বাল্ব জ্বলাই চাব বাল্ব এটা এনেকৈ জ্বলাই চাব যদি আপোনালোকৰ তাতে যদি এতিয়া <manyangos> মকৰা জালৰ ফলত বা কিবা তেনেকুৱা ফলত মানে মেইন ছাপ্লাইটো বা কণ্টেক্ট হ'ব নাপায় তাৰডাল ধুনীয়াকৈ কণ্টেক্ট হ'ব নাপায় তাৰ কাৰণেও কেতিয়াবা নিউট্ৰেলটো ফল্ট হৈ পেলাই বা নিউট্ৰেলটো নাহে নাহাৰ কাৰণে এনেকুৱা ডাবল ফেজ হৈ থাকে আৰু যাৰ ফলত এইটো কাম নকৰে মানে ভালদৰে সেইটো এটা এক নম্বৰ পইণ্ট দুই নম্বৰ পইণ্টটো হৈছে মেইন বৰ্ডখন যিখন বৰ্ড এইখন খুলিব দৰকাৰ নাই ইয়াৰ পুৰা ঠিকে আছে ইয়াত আগতে যেনেকে আছিল তেনেকে ঠিকে আছে ইয়াত কোনো আপোনালোকে খুলিব দৰকাৰ নাই ডাইৰেক্ট মিটাৰৰ ওচৰত যাব মিটাৰ ওচৰত যায় আপোনালোকে মিটাৰতে মানে হোল্ডাৰ লয় ইয়াতে ধুনীয়াকৈ হোল্ডাৰ লৈ বাল্ব এটা জ্বলাই চাব যদি তাতো ঠিক আছে তেতিয়া কেতিয়াবা কি হয় আমাৰ মেইন যিটো আমাৰ চাৰ্ভিছ লাইন আহে ন আমাৰ মেইন খুটাত যিটো গাঁৱৰ যিটো গাঁৱত যিটো তাৰ দুডাল আহে ন মেইন খুঁটাৰ পৰাই কেতিয়াবা নিউট্ৰেলটো নাহে মেইন চাৰ্ভিচ লাইনতে মানে প্ৰব্লেম থাকে নিউট্ৰেলটো নাহে অকল ফেজটো আহি থাকে ত' নিউট্ৰেলটো নোপোৱাৰ ফলত মানে তেনেকৈ কেতিয়াবা ডাবল ফেজ হৈ থাকিব পাৰে নিউট্ৰেলটো যদি ঠিকমতে আহি থাকে তেতিয়া মানে ঠিকে থাকে যদি নিউট্ৰেলটো নাপায় ভালদৰে নিউট্ৰেলটো মানে নাহিলে কেতিয়াবা তেনেকুৱা ফল হৈ থাকে তেতিয়া আপোনালোকে মেইন খুটাত গৈ চাৰ্ভিচ লাইনৰ মেইন কানেকশ্যনটো ঠিকে আছে নে নাই সেই বস্তুটো চাব লাগিব আৰু গাইজ কেতিয়াবা এম চি বি বা তাতে যদি মেইন চাপ্লাইটো আহোঁতে অহাৰ ফলত লুজ কানেকশ্যন হয় ন কেতিয়াবা লুজ কানেকশ্যনৰ ফলতো এনেকুৱা প্ৰব্লেমবিলাক দেখা দিব পাৰে মানে যিখন আপোনাৰ আৰু গাইছ কেতিয়াবা মানে কি হয় আৰু বহুত কেইটা পইণ্ট আছে বাৰু ইয়াৰে মানে ফল ধৰাৰ কাৰণে কি হয় আমাৰ দুডাল ফেচ আৰু নিউট্ৰেল এনেকে আহি থাকে ন মেইন চাপ্লাই মানে কেতিয়াবা মানে নিউট্ৰেলডাল ক'ৰবাত ফাটি থাকে বা ক'ৰবাত ছিঙি থাকে তাৰ কাৰণে আপোনালোকে ধুনীয়াকৈ গোটেই ৱেৰবিলাক মানে মেইন বৰ্ডৰ ভিতৰত চাব দৰকাৰ নাই আপোনালোকে মেইন যিটো বৰ্ডত লাগি আহে বা মিটাৰত লাগি আহে সেইবিলাক তাঁৰবিলাক চাব লাগিব ক'ৰবাত নিউট্ৰেলডাল আমাৰ অহা নাই নেকি ক'ৰবাত কিবা ফল হৈ আছে নেকি সেই বস্তুটো আপোনালোকে চাই ধুনীয়াকৈ পিছত ধুনীয়াকৈ চেক কৰিব চেক কৰি আপোনালোকে ধুনীয়াকৈ দি চাব নিশ্চয় কাম কৰিব ধুনীয়াকৈ আপোনালোকে কেতিয়াবা এনেকৈ ডাবল ফেচ আহি থাকিলে এই কামটো কৰিব এনেকৈ ডাবল যদি ফেচ আহি থাকে ত' ধুনীয়াকৈ আপোনালোকে নিউট্ৰেল ডালৰ কাৰণে বিশেষকৈ এইটো হয় মই মানে যিমানবিলাক কমপ্লেইন পাইছোঁ যিমানবিলাক প্ৰব্লেম পাইছোঁ এই ডাবল ফেচ অহা কামটো মানে নিউট্ৰেলডাল এক নম্বৰ নিউট্ৰেল ডালৰ কাৰণে মানে এনেকুৱা হয় আপোনালোকে নিউট্ৰেলডাল ভালদৰে চাব অকল ফেচডালেই থাকে মানে ফেচডালেদি ইয়াতে এনেকৈ পায়গৈ ত' নিউট্ৰেলডাল যদি ঠিকে থাকে এই বস্তুটো মানে নহয় আৰু ত' গাইজ আপোনালোকে হয়তো নিশ্চয় বুজি পালে তো এনেকুৱা প্ৰব্লেম হ'লে আপোনালোকে ধুনীয়াকৈ চল্ভ কৰিব পাৰিব বুলি আশা থাকিল ত' মেইন পইণ্টকেইটা আপোনালোকে এইকেইটা আপোনালোকে নজৰ দিব বা এইকেইটা আপোনালোকে চাব ধুনীয়াকৈ গম পাব ত' আজি ভিডিঅ'টো আৰু বিশেষ দীঘল কৰি নাথাকো ত' আজি ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে অলপলৈ কিবা বুজি পালে বা শিকিলে ভিডিঅ'টো চাই যদি অলপ হ'লেও কিবা বুজিলে বা শিকিলে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ দিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় হোম বাই বাই গাইজ বাই বাই